আপোনালোকক মই দেখুৱালোঁ আমাৰ এই বছৰীয়া পূজা, বছৰৰ দিনত এবাৰ পতা হয় পূজাটো আৰু ডাঙৰকৈ পতা হয়। আৰু মই যিমানখিনি পাৰিলোঁ আপোনালোকৰ ওচৰলৈ ভিডিঅ' এটা কৰি লৈ আহিছোঁ, আৰু ভাল পালে ভিডিঅ'টো আঁকোৱালি ল'ব আৰু শ্বেয়াৰ কৰিব অধিককৈ ভিডিঅ'টো। আৰু মই লাষ্ট টাইমত আপোনালোকক দেখুৱাইছিলোঁ যে আমাৰ দান পত্ৰত কিমান পইচা হৈছিলে, দেখুৱালোঁ পইচাখিনিও। আৰু ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। জয় আই অসম, ধন্যবাদ।